Hey guys, Sastrikal Adab Namaskar. Welcome back to my YouTube channel. Aji goya so Bogamati. Bahudin pisot aji goya so Bogamati. Mane moi goisilu school time. School time ode goisilu. Moi zeta class time ode silu. School program picnic goisilu Bogamati. Aru man bossor thori zwaen hai. Unisu tad bahut kiba kibi change kori sa Bogamati picnic spotot. Kote aji goya pale sound kiki change kori silu. Kote apna lakhu kolo ke dekhu exam. Kole block to agole side hai. It is a dumb domat, actually, as a manual select, Kailolo, Ekalaga, or Yarpura Zam, Pomdamar for Zam, Bogamati, Yarpura Rasta to Kiho and Azano, you will make what size Zam, but you can call it good. Jihata Rasta Bood Bea, but you can get a Garipuranami Kuskari Sokoman, Garikon Bood Fulho Gosile, you can dig the Robo, I can go take it on Amilo Swami. I'm going to go to the school. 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 Saxon iman thuniya rasta to dui phale sabagan kintu thuniya holo yat olo bhoyo ase yat board dekha paisu rati hole yat hati ohajua kore yat ahi eta bostu notice korisu yar pray bhag manuhor ghorote tamulor bagan ase aru e ahi pai golu Bogamati picnic spot le jua entry gate khon আজি বহুত রোড মারিছে তারপরে বোটিং অত গুটে জুতা মোজা মোর সব ভিজিলে ভিতর পানি হুমাই গল নেকি ওভার হল সেগে মানু আর আজি আতে পিকনিক পার্টি বহুত আছে খোলা বারটে যদি মানে আছে বন্ধ বার থাকে আরো বেশি হবো আজি আমি খোলা বারটে হৈছিল বুধবারে গটিকে জিমান কিনে পারো মই দেখাবলে চেষ্টা করিম এয়া ইফালে রোপওয়ে হয় উফ একো দেখা পোৱা নাই মই খুলি লৈছো হে কারণে রোপওয়ে তো এডো এই ঘরটো পিছফালে রোপওয়ে হয় সকলে উঠিব আহিলা রোপওয়ে উঠিম বলি ভাবি আছো ইটা লেকে চাও বাকি বিলাকে যদি উঠে মসাকে উঠিম সকলে ভাল না লাগে ভাল লাগিছে ইমান এটা নেচারেল পরিবেশ পাহাড় নদী গোটেইখিনি আছে আৰু বহুত সৰু সৰু ইয়াতে গছ বগৰী গছ আছে আৰু গুটে বগৰী ফুল লাগি আছে পুৰা কেনেকৈ হয় খাই চাম অকণমান টেষ্ট কৰি চাম বাৰু কি ঝুলা নেকি দে ঝুলি দেচোন একবাৰ পিছফালে পুৰা পৰিবা দিয়া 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 ঝুলি দেচোন এবাৰ এবাৰ অকমান কে এয়া ঝুলি আছো বগৰী গছত ৰুচিডাল পাই গলো ঝুলনা ৰোদ বহু এয়া বগৰী পাৰাৰ কি কার্যক্রমত ব্যস্ত পাইছানে পাইছানে আৰু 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 তিনিটা আছিলে
সাউ পোয়াগিটা দেখাই দিয়া এবাৰ কেমেৰাত এই কিটা পালে মানে বগৰী আজি খাই হে ৰে মাৰু ন এটা বগৰী খাই আছো মিঠা ধুনিয়া মিঠা আৰু গুটিকেডাল গছতে ইমান ধুনীয়াকৈ লাগি আছে নহয় একদম গছকেইডাল লিখিলে মানে দূৰৰ পৰা মানে ৰঙা পৰি পৰি আছে বগৰীবিলাক পকি পেলাই পাৰা বস্তু একোৱেই নাপালোঁ বাদল তাত থৈ আহিলোঁ কোনোবাৰ দোকানৰ হৈছেগৈ তেনেকুৱা লাগিল সেইকাৰণে লৈ নাহিলোঁ কিন্তু ইয়াৰে গছকেইজোপাত ইমান ধুনীয়াকৈ পকি আছে ন একো নাই পাৰিবলৈ সেইকাৰণে নোৱাৰো খাব সেইটো পাহাৰৰ গুফা টাইপ লাগিছে সেইটো পাহাৰৰ গুফা টাইপ লাগিছে আগৰ দিনত চাগে কিবা ইয়াতে কৰা আছিলে তেনেকুৱা লাগিছে দেখি এয়া পাৰ হৈ আছো নদী এয়া ক্ৰছ কৰি কৰি আহি পালোঁ ফাইনেলি এইটো পাৰ ইমান যে দিগদাৰ লাগিল মাজতে ক্ৰছ কৰিব এয়া এইটো পাৰ আহি পালোঁ ক্ৰছ কৰি কৰি আৰু ইফালে পৰিলে চশমা চশমাটো পানীতে পৰি গ'ল এতিয়া বিচাৰি আছে তাকে বিচাৰি পোৱা নাই আৰু এইখন ব্ৰিজ আৰু ব্ৰিজখন ক্ৰছ কৰিলে ইয়াতে টিকেট লাগে টিকেট নহয় একচুৱেলি পইচা দিব লাগে ব্ৰিজখন ক্ৰছ কৰিলে আৰু এইফালে ভূটান বৰ্ডাৰ হয় গতিকে আমি ব্ৰিজখন ক্ৰছ নকৰোঁ বাৰু সেইখিনিতে অকণমান হেৰি কৰোঁ ফিল কৰোঁ অলপমান পৰিৱেশটোৰ মজা লওঁ একদম মিহিমিহিকৈ এটা বতাহ আহি আছে এইফালে নদীৰ পানীৰ চাউণ্ড এইফালে পাহাৰ মনটো সঁচাকৈ বহুত ফ্ৰেছ লাগি গ'ল শান্তি লাগি গ'ল সঁচাকৈ এইযোৰ চশমা হেৰাইছিলে ফাইনেলি মই কৈছোঁ আগত আৰু তাই তাই বাৰু প্ৰে কৰিছিল অঁ তাই প্ৰে কৰিছিল কিন্তু আৰু মোৰ চকুত চবত কাগত পৰিল সেইযোৰ হয় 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 বিচাৰি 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 ফাইনেলি পালোঁ এবাৰ দেখাই দিয়ে আকৌ চশমাৰ ইমান ভেলুৱেবল হৈ গ'ল এতিয়া পাৱাৰ থকা হয় সেইকাৰণে এতিয়া গৈ আছো পাই মেলি এতিয়াহে মনটো ভাল লাগিল কোনখন বটে আনিছিল আমাক এতিয়ালৈকে বিচাৰিয়ে পোৱা নাই বোটখন ভাড়াও দিয়া নহ'ল কাৰণ কৈছিলে একেলগে অহা যোৱা ভাড়াটো লৈ ল'ম বুলি তাকে এতিয়া বিচাৰি আছো অথনি আমি সেইটো পাৰৰ পৰা এইবাৰ এইটো পাৰত আহি আছিলোঁ ব'টিঙত আৰু এতিয়া এইটো পাৰৰ পৰা সেইটো পাৰলৈ যাম কাৰণ গাড়ী সেইফালে আছে গতিকে এইখন ব'ট সকলোৱে উঠি আছে এতিয়া ময়ো উঠোঁ এয়া ব'টিং কৰি আছে আমি গৈ আছোঁ এইটো পাৰৰ পৰা এইটো পাৰ চোৱা এবাৰ চবেই ইপিনে ইপিনে চোৱা ভিডিঅ' হৈ আছে ভিডিঅ' ভিডিঅ' হৈ আছে এয়া আৰম্ভ হৈ গ'ল খোৱা পৰ্ব আমি ঘৰৰ পৰাই খোৱা বস্তুখিনি ৰেডি কৰি আনিছিলোঁ ইয়াত অকল খাইছোঁহে মাংসকণ কেনেকৈ হৈছে মই বনাইছোঁ এয়া অকণমানকৈ সৰু বজাৰ আছে পিকনিক স্পটৰ পৰা অকণমান দেখাই দিছোঁ ইয়াৰ কিছু অংশ বজাৰৰ পৰা বজাৰখন চাই আহি এতিয়া গাড়ীত উঠিব লৈছোঁ আৰু বেছি দেৰি নকৰোঁ ইয়াত সন্ধিয়া হ'ল এতিয়া যামেই আৰু বাকী মানুহ চব বজাৰখনৰ ওচৰত আছে এতিয়া গাড়ী নিব আহিছোঁ ইয়াৰ পৰা এয়া গাড়ী লওঁ আৰু বজাৰখন ওচৰলৈকে যাম বাকী চব তাতে আছে গতিকে আমি বগামাটিৰ পৰা এতিয়া যাবলৈ ওলাইছোঁ এতিয়া হ'ল সময় 4:07 এতিয়া হ'ল সময় 4:07 আৰু আহি বহুত ভাল লাগিল জেগাটোত একদম নেচাৰেল হয় নদী পাহাৰৰ মাজত আৰু এটা কথা ক'ব লাগিব ইয়াত বগৰী গছ বহুত বেছি আছে ইয়াত দেখি আছে চাগে চাৰিওফালে বগৰী গছ বগৰী গছ বগৰী গছ খাবলৈও বহুত টেষ্টি গোটেইকেইডালৰ খোৱা নাই বাৰু দুডালমানৰ খাইছোঁ বহুত টেষ্টি হয় মিঠা মিঠা লাগিছে একদম এতিয়া আহি আছোঁ বেক হৈ আছোঁ এতিয়া ইয়াৰ পৰা যাম ধামধমা কৈছিলোঁ চাগে আহোঁতে তাত উঠাইছিলোঁ মানুহ তাত তালৈকে গৈ থাকোঁ আৰু এটা বস্তু ইয়াতে ভাল লাগিছে ইয়াৰে ঘৰবিলাক বাটাম দিয়া ন বাটাম দিয়া বিল্ডিং বা
মাটিৰ বিল্ডিং আৰু কাঠৰ কি এই আৰু বাটাম দিয়া বিল্ডিংবিলাক বাটাম দিয়া হয় একদম আগৰ পুৰণা যুগৰ আৰু মাটিৰ এনেকৈ চাই বহুত ভাল লাগিছে আৰু ইয়াতে এই চাৰিওফালে তামোলৰ বাগান হ'ব এইটো মই দেখাইছোঁ বাৰু অকণমান ব্লগটোত ফাৰ্ষ্টতে দেখিছে চাগে সঁচাকৈ মানে কিছুমান নেদেখা বস্তু চাব পাইছোঁ অহা যোৱা আচলতে ৰাস্তা বহুত আছে ইয়াত অহা কিন্তু আমি গুগলৰ মতে আহিছোঁ আৰু আমি অহা ৰাস্তাটো মানে সেইখিনিৰ মাজত বেয়া আছিল বাৰু ধমধমাৰ পৰা কিন্তু যিখিনি আমি ৰঙীয়া তামোলপৰাৰ ৰাস্তাটো যিটো সোমালোঁ উঠিলোঁ যিটো তাৰ পিছৰ পৰা ৰাস্তা বহুত ভাল একদম মেপৰ মতে আহিছোঁ ছেম একজেক্ট লোকেশ্যনত আৰু ইয়ালৈকে ৰাস্তা বহুত ভাল পাইছোঁ বহুতকেইখন গেট দেখিছোঁ বগামাটিলৈ বুলি কিন্তু মেপে যোনফালেৰে যি লৈ গৈ আছে আমি তালৈ সেইফালেৰে গৈ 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 ভাল ৰাস্তাৰে আহি মেইন লোকেশ্যন পাইছোঁ আহে গতিকে সকলোৱে সেইটো ইউজ কৰিব পাৰে মেপখন গুগলৰ ভাল হয় বগামাটিৰ ৰাস্তাটো যিটো দেখাইছে মানে গুগল মেপে অহাৰ ৰাস্তাটো বহুত ধুনীয়া একদম চাহ বাগান আছে দেখিছে চাগে লগত চাহ বাগান আছে সৰিয়হৰ খেতি চাৰিওফালে নেচাৰেল হয় আৰু এটা বস্তু তাৰ পৰা আমি আনিছোঁ এটা জীয়া শিল পানীৰ তলৰ পৰা আনিছোঁ শিলটো দেখাই দিয়া আকৌ ক'ত আছে এইটো জীয়া শিল হয় গৈ পেলাই মানুহে কয় আৰু এইটো পানীত থলে ডাঙৰ হৈ হৈ আহে তো গৈ পেলাই সেইটো চাওঁ ইউজ কৰি পেলাই টেকনিকটো কি হয় এইটো পানীত থৈ পেলাই চাওঁ ডাঙৰ হয় কি নেকি গতিকে এতিয়া ব্লগটো বেছি দীঘলীয়া নকৰোঁ আৰু ইয়াতে শেষ কৰোঁ গৈ থাকোঁ যিহেতু ঘৰলৈ গতিকে সকলোকে নেক্সট ব্লগত লগ পাম সকলোৱে কেনেকৈ পাইছে ব্লগটো চাই জনাব আৰু যিহেতু মই ইনষ্টাত বেছি এক্টিভ থাকোঁ গতিকে সকলোৱে তাত ফ'ল' কৰি ল'ব মই ইনষ্টা ষ্টৰি দিছিলোঁ এইটো বগামাটি বুলি গতিকে এতিয়া সকলোকে বাই বাই